Hello dear students, welcome to the channel. আজি আমি কৰিম R2 আৰু মই আগতে কৈছিলোঁ তোমালোকে আগৰ ভিডিঅ'টো যদি R2 তোমালোকে ভালকৈ কৰা তেন্তে ইয়াৰ পৰা 3 বা 2 নম্বৰ পাবা ওকে ইয়াৰ পৰা মেট্ৰিকৰ পৰা প্ৰশ্ন আহে তোমালোকৰ ইউনিট টেষ্ট আফটাৰলি ফাইনেল গোটেই পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট তো আজি আমি কুৱেশ্যন নম্বৰ 4 পৰা আৰম্ভ কৰিম ইয়াৰ আগত আমি 1 2 3 টো কৰিলোঁ যদি তোমালোকে চোৱা নাই সেই ভিডিঅ'টো চাই ল'ব পাৰা ওকে তো বলা ফটাফট আমি কুৱেশ্যন নম্বৰ 4 টো আৰম্ভ কৰোঁ ওকে সো কুৱেশ্যন নম্বৰ 4 কি বুলি কৈছে তলৰ সংখ্যাবোৰ পূৰ্ণ ঘন হ'বলৈ আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিব লাগিব ওকে তো নিশ্চয় আমাক কি হয় কিছুমান পূৰ্ণ ঘন সংখ্যা দিয়া নাই ওকে দিয়া সংখ্যাবোৰ পূৰ্ণ ঘন নহয় তো আমি এইবোৰ ভাঙি চাব লাগিব ভাঙি চাই পেলাই আমি উৎপাদকক ভাঙি দিব লাগিব তাৰপিছত আমি গম পাম কি সংখ্যাৰে পূৰণ কৰিলে পূৰ্ণ ঘন হ'ব যেনেকৈ আমাক কুৱেশ্যন নম্বৰ 4 টো আমি আৰম্ভ কৰিম তো মই আগতে ক্লিন কৰি লওঁ তাৰপিছত question number 4 for number 1 to for number 1 there are some 5324 okay to 5324 তো প্ৰথমতে আমি উৎপাদক ভাঙিব লাগিব তো 5324 দুইটা সংখ্যা দুইৰে যাব তো দুইৰে পাছক 2 দুগুণ 4 কিন্তু পাছ আছিল 1 থাকি যাব 13 13 2 6 গুণ 12 1 থাকি যাব 12 2 6 গুণ 12 আৰু 4 2 দুগুণ 4 আকৌ দুইটা সংখ্যা আছে দুইৰে যাব 2 গুণ 2 6 2 3 গুণ 6 6 2 3 গুণ 6 2 গুণ 10 1331 এটো মই জানো 11 ৰ কিউব হয় তো 11 হয়ে যাব ওকে তো 11 13 11 11 12 13 2 থাকিব 23 11 গুণ 22 এই থাকিব 11 গুণ 11 আকৌ 121 11 11 11 গুণ 121 তো 11 কিউব হৈ আছে 2 স্কয়াৰ হৈ আছে তো মই এটো আমি লিখিব পাৰো 5324 লিখিব পাৰো 11 কিউব আৰু 2 স্কয়াৰ সোয়া 2 এটা কম হৈ আছে 2 স্কয়াৰ হৈ আছে যদি মই আৰু এটা 2 পূৰণ কৰি দিও তেতিয়া কি হৈ যাব 2 কিউব হৈ যাব তো 11 কিউব 2 কিউব হৈ যাব তেতিয়া কি হৈ যাব গোটেই সংখ্যাটো পূৰ্ণ ঘন হৈ যাব তো আমি কি পূৰণ কৰিব লাগিব 2 এৰে পূৰণ কৰিব লাগিব তো এটাকে 2 এৰে 5324ক পূৰণ কৰিলে ই পূৰ্ণ ঘন সংখ্যা হ'ব ওকে বাট সিম্পল এতিয়া আমি এনেকৈ 2 নম্বৰটো কৰিম 2 নম্বৰ দি আছে 3087 3087 ওকে তো 3087 আমি ভাঙি দিম তো লিখিলো 3087 ওকে তো 3087 শেষত বিজুৰীয়া সংখ্যাটো 3ৰে নাযায় সৰি 2ৰে নাযায় আৰু শেষত 7 আছে 0 নম্বৰ 5 নাই তো 5ৰে নাযায় তো আমি যোগ কৰি চাম তো যদি মই যোগ কৰো এইটো 3 10 10 18 18 টো 3ৰে হৰণ যায় তো গোটেই সংখ্যাটো 3ৰে হৰণ যাব তো 3ৰে কৰিম 3 গুণ 3 0 0 বাৰ 8ক 3 দুগুণ 6 বাকি থাকি যাব 2 27 হ'ব 9 3 গুণ 27 ওকে তো আকৌ এইটো যদি মই যোগ কৰো 9 1 10 10 2 12 তো 12ক 3ৰে হৰণ যায় তো 3ৰে হৰণ যাব 3ৰে 3 3 গুণ 9 এক বাকি থাকিল 12 হ'ব ইয়াত আহিলে আগত আহিলে 12 3 4 গুণ 12 আৰু 9 3 3 গুণ 9 এটা 343 টো মই জানো 7 ৰ কিউব হয় এটো 7 ৰে যাব ওকে 7 ৰে 7 4 গুণ 28 29 30 31 32 33 34 টা 6 বাকি থাকিল 6 আৰু 3 বুলি 63 তো 9 7 গুণ 63 আকৌ 14 আৰু 7 ৰে 7 বাৰ তো হৈ গ'ল আমাৰ 777 মাক অৰ্থাৎ 7 কিউব তো এইটো মই লিখিব পাৰো 7 কিউব পূৰণ আৰু 3 কেইটা আছে দুটা তো 3 স্কয়াৰ ইয়াতো আমাৰ এটা 3 কম হৈ আছে যদি 3 স্কয়াৰ লগত যদি মই 3 পূৰণ কৰি দিও কি হৈ যাব 3 কিউব হৈ যাব তো 3 কিউব আৰু 7 কিউব এটা পূৰ্ণ ঘন সংখ্যা হ'ব তো এটাকে কি লিখিব লাগিব এটাকে 3 ৰে পূৰণ কৰিলে কি হ'ব পূৰ্ণ ঘন হ'ব তো আমি লিখিম এটাকে 3 ৰে 3087ক পূৰণ কৰিলে সংখ্যাটো কি হ'ব পূৰ্ণ ঘন হ'ব ওকে আহক চাই লওক ভালকৈ মই কৈ আছো যদি চিনি পোৱা তেন্তে মই কি কৈ আছে এইটো লিখি দিম 1 2 3 নম্বৰ এতিয়া 3 নম্বৰ দিয়া আছে আমাক 3125 ওকে তো 3125 তো 3125 আমি ভাঙি চাওঁ 3125 ফটাফট কৰিম বেছি সময় নলওঁ তো শেষত 5 আছে 5ৰে যাব 5ৰে 3 টো নাযায় দুটা ল'ব লাগিব 31 থাকিব 5 6 গুণ 30 এই থাকিব 12 হ'ব 2 একৰ আহিলে 12 12 2 5 দুগুণ 10 আকৌ 2 থাকিব 25 5 25 25 সবেই জানে 25 25 625 বা 5ৰে যাব 5ৰে 5 গুণ 5 একবাৰ থাকিব 12 হ'ল 12 5 দুগুণ 10 2 থাকিব 25 5 25 এইটো মানে জানে 5ৰে যাব 5ৰে 5 দুগুণ 10 25 আকৌ 25 5ৰে 5 বা 5 5 5 5 কিউব আৰু এটা 5 স্কয়াৰ
তো এইটো মই লিখিব পাৰোঁ 5 কিউব পূৰণ 5 স্কুৱেৰ। তো ইয়াতো এই 5 স্কুৱেৰ এটা 5 কম হৈ আছে, যদি মই এটা 5 পূৰণ কৰি তেতিয়া কি হ'ব? এইটো পূৰ্ণ গণ হৈ যাব, কিউব হৈ যাব। তো এটাকে কি হ'ব? 5ৰে পূৰণ কৰিলে কিমান আছিলে? 3125 সংখ্যাটো কি হ'ব? পূৰ্ণ ঘন হ'ব। Okay. তো 3 নম্বৰ হৈ গ'ল। এতিয়া আমি চাম ফটাফট 4 নম্বৰটো, বেছি সময় আমি নলগাওঁ। 4 নম্বৰ দি আছে 4648, তো 648, তো 648ক মই ভাঙি কিহেৰে কৰিম? শেষত 8 আছে, তো বিজয় সংখ্যা 2 যাব, 2 3 গুণ 6, 4 2 2 গুণ 4, 8 2 4 গুণ 8, 324 মানে হয় 18। Okay. এইটো এতিয়া আকৌ 2 সংখ্যা 2 যাব, 2 গুণ 2 এক থাকিব 12, 2 4 গুণ 12, 4 1 2 গুণ 4, আকৌ 2 যাব, 2 সংখ্যা 2 8 গুণ 16, 2 গুণ 2 81, 81 9 গুণ 81 জানো, 3 যাব, 3 2 গুণ 6, 7 8 2 বাকি দিব 21, 7 3 মানে 21, আকৌ 3 যাব 9 9 27, আকৌ 3 যাব 3 গুণ 9, তো 3 3 3 3 কিউব ৰুট 2 2 কিউব, তো এইটো লিখিব পাৰোঁ মই 2 কিউব 3 কিউব পূৰণ 3। ওকে, হয়েছে না? 2 3 6, 2 4 2 4 গুণ 8, 2 2 গুণ 2 2 6 গুণ 12, 2 গুণ 4, 2 2 16, 2 গুণ 2 3 3 গুণ 6, 7 গুণ 21, 3 9 9 27, 3 9 12, তো এটা বাকি থাকি গ'ল আমাৰ 3। ওকে, তো ইয়াত আমাৰ 3 এটা আছে, তো আমি কিউব বনাব লাগিব, তো আৰু দুটা পূৰণ কৰিব লাগিব, হয়নে? দুটা পূৰণ কৰিব হ'লে আমি কি 3 3 দুটা মানে 3 3 দুটা মানে 3 3 গুণ 9, 9ৰে পূৰণ কৰিব লাগিব। ওকে, তো এতেকে 9ৰে 1 4 2 9ৰে পূৰণ কৰিলে 648 সংখ্যাটো পূৰ্ণ গণ হ'ব। সো কমপ্লিট, এইটো আমাৰ হৈ গ'ল। এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ 5। ওকে, তো কুৱেশ্যন নম্বৰ 5টো আমাক কি কৈছে? এটা পূৰ্ণ ঘন পাবলৈ আটাইতকৈ সৰুকি সংখ্যাৰে তলৰ সংখ্যাকেইটাক হৰণ কৰিব লাগিব। তেনেকৈ প্ৰশ্ন এতিয়া ইয়াৰ আগত আছিল পূৰণ কৰিব লাগিছিল, এতিয়া আমি কৰিব লাগিব হৰণ। তো যিটো এক্সট্ৰা থাকিব সেইটো আমি হৰণ কৰি কাটি দিম। হৰণ কৰিলে কি হয়? সংখ্যাকেইটা কাটি যাব, ওপৰত কি হ'লে কাটি দিলে এক্সট্ৰা থকা সংখ্যাখিনি কাটি যাব আৰু পূৰ্ণ ঘন হৈ যাব। তো কৰি চাওঁ এতিয়া কেনেকৈ হ'ব। কি দি আছে? 10368, 10368, তো ভাঙি দিওঁ 10368, 10368, শেষত আছে 8, জুলীয়া সংখ্যা 2ৰে যাব, 2ৰে 2 5 গুণ 10, 3 2 গুণ 2 1 থাকিব 16, 2 গুণ 16, 8 2 4 গুণ 8, 4 আছে শেষত, জুলীয়া সংখ্যা 2 যাব, 2 2 গুণ 4 1 বাকি থাকিব 11 হ'ল, 2 5 গুণ 10 1 বাকি থাকিল 18 হ'ল, 2 9 গুণ 18, 4 2 2 গুণ 4, আকৌ 2 আছে শেষত, জুলীয়া সংখ্যা 2 যাব, 2 গুণ 2 5 2 গুণ 4, এটা 19, 2 9 গুণ 18, আকৌ ইফালে 12 2 4 গুণ 12, আপনি জুলীয়া সংখ্যা 2 যাব, 2 6 গুণ 12, 9 যাব 9, 2 4 গুণ 8, আকৌ 1 থাকিব 16, 2 8 গুণ 16। ওকে, তারপর 2 2 3 গুণ 6, 2 গুণ 4, 2 4 গুণ 8, 324 আহি গ'ল, আকৌ 2 যাব, 2 গুণ 2 2 6 গুণ 12, 2 গুণ 4, আকৌ 2 কৰিম 16, 2 গুণ 16, 2 গুণ 2, এতিয়া 9 9 3 যাব, 3 গুণ 6, 2 বাকি থাকিব 21 যাব, 3 7 গুণ 21, আকৌ 3 9 বার, আকৌ 3 3 বার। ওকে, তো 1 2 3 3 কিউব 2 কিউব 1 2 3 2 কিউব 2 কিউব 2 কিউব দুটা আৰু 2 নাই ৰ'ব 3 3 3 কিউব। ওকে, তো 2 কিউব দুটা, এইটো এটা তাৰপিছত এইটো 3 কিউব এটা, বাকী কি থাকিল? এইটো এটা 2 বাকী থাকিল আৰু এটা 3 বাকী থাকিল। তো 2 আৰু 3 একেলগে আমি দিম 2 3 গুণ 6, তো বাকী থাকিল কি 6। যদি এই সংখ্যাটোক যদি মই তেনেকৈ লিখিব নালাগে, যদি এই সংখ্যাটো যদি 6ৰে হৰণ কৰি 6 6 কাটি যাব, বাকী কিউব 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 থাকি যাব, তো কিউব থাকিলে আমাৰ কি যাব? পূৰ্ণ ঘন হৈ যাব। তো আমি কিহেৰে হৰণ কৰিব লাগিব? 6ৰে হৰণ কৰিব লাগিব। ওকে, তো যি এক্সট্ৰা আছে সেইটোৰে হৰণ কৰিব লাগিব। এতেকে 6ৰে
তো হৰণ বুলি কৰিছে নাই জানো 6ৰে 10368ক কি কৰিলে হৰণ কৰিলে 10368 সংখ্যাটো কি হ'ব সংখ্যাটো পূৰ্ণ ঘন হ'ব বাস সিম্পল এতিয়া আমি 2 নম্বৰটো কৰিম 2 নম্বৰটো আমাক কি দি আছে প্ৰশ্ন 2187 2187 তো 2187 তো 2187 আমি ভাঙি চাওঁ 2187 বিজুৰী সংখ্যা 2 নাযায় গোটেইকেইটা যোগ কৰি চাম 7 8 15 15 16 16 18 18 তিনিটা হৰণ যায় গোটেই সংখ্যাটো তিনিটা হৰণ যাব তো 3 2 নাযায় 21 7 3 21 8ক 8ক যাব 3 3 গুণ 6 7 8 2 বেকেৰেল 27 9 3 27 729 মানে মই জানো কি হয় 27 27 বা 7 কিউব 7 কিউব হয় তো এইটো 7ৰে যাব 7 গুণ 7 এটা একবাৰ হৰণ কৰাৰ পিছত আমি এই দুইটো কৰিব লাগিব কিন্তু দুটা আমি ল'ব নোৱাৰো তো দুটা ল'ব এটা শূন্য দিব লাগিব সৰি 7ৰেটো নাযায় এইটো 7ৰে নাযায় কি যাব এইটো 7 কিউব মানে 729 না তো 9 কিউব হে হয় ওকে ইয়াক যাব 3ৰে যাব 3 2 গুণ 6 এক বাকি থাকিল 12 হ'ল 2 6 গুণ 12 আকৌ 9 3 3 গুণ 9 আকৌ গোটেইকেইটা যোগ কৰিলে হ'ব আমাৰ 8 11 ওকে 3 2 গুণ 6 3 6 ভুল হ'ল 3 গুণ 6 পিছত এক থাকিল 12 3 4 গুণে 12 আকৌ 3 3 গুণ 9 3 243 হে হ'ব ওকে না একো নাই আমি আৰু এবাৰ কৰি ল'ম আকৌ 3ৰে 3 8 গুণ 24 3 গুণ 3 3ৰে 3ৰে 6 3 গুণ 6 7 21 হ'ব 3 7 গুণ 21 আকৌ 3ৰে 9 3 27 আকৌ 3ৰে 3 3 গুণ 9 ওকে সো এটা আমি মনে পাৰিম 3 3 3 3 কিউব 3 3 3 3 কিউব 3 কিউব 3 কিউবটা 2187 মানে আমি লিখিব পাৰো 3 কিউব পূৰণ 3 কিউব পূৰণ এটা 3 এক্সট্ৰা এটা 3 এক্সট্ৰা তো এই এক্সট্ৰাটো আমি হাতাব লাগে ইয়াত যদি মই 3ৰে হৰণ কৰিছো 3ৰে কাটি যাব তেতিয়া আমাৰ কি হ'ব কি কি থাকি যাব তো পূৰ্ণ হৈ যাব হাতাবলৈ মানে আঁতৰাব লাগে ওকে তোকে আঁতৰাব লাগে আহি যায় সো এটা কে 3ৰে 2187ক হৰণ কৰিলে কি হ'ব 2187 সংখ্যাটো পূৰ্ণ ঘন হ'ব বাস সিম্পল হৈ গ'ল 2 নম্বৰটো কমপ্লিট এতিয়া আমি কৰিম 3 নম্বৰ 3 নম্বৰত কি দিয়া আছে 5000 ওকে 5000 5000 কাম কৰিব লাগে 5000 হয়নে হয় শেষত 0 আছে 0 থাকিলে কি হৈ যাব 5 যাব 5 গুণ 5 0 0 0 আকৌ 5ৰে কৰিম 5 গুণ 10 0 0 আকৌ 5ৰে কৰিম 5 গুণ 20 0 0 ছয় 40 5 গুণ 20 আৰু 0 আকৌ 5ৰে কৰিম 5 গুণ 40 এইটো জানো 8 মানে 2 কিউব হয় 2ৰে 4 বাৰ আকৌ 2ৰে 2 বাৰ তো 2 2 2 2 কিউব 5 5 5 5 কিউব দুইটো মিলি পাৰো 2 কিউব পূৰণ 5 কিউব এক্সট্ৰা এটা আছে আমাৰ 5 এই 5টো এক্সট্ৰা ওকে কেইটা হৰণ কৰিব লাগিব যেটো এক্সট্ৰা আছে এইটোৱে তো এটাকে কি হয় 5ৰে 5000ক হৰণ কৰিলে সংখ্যাটো অৰ্থাৎ 5000টো পূৰ্ণ ঘন হ'ব সিম্পল এতিয়া আমি কৰিম 4 নম্বৰ 4 নম্বৰ কি আছে প্ৰশ্নটো 8192 ইজি তো 8192 যদি সংখ্যা কেটে যাব দিয়ে যাব সংখ্যালৈ জানো 4 গুণ 8 এতিয়া আহি গ'ল এই এককটো নাযায় তো আমি দুটা সংখ্যা ল'ব লাগিব দুটা অংক ল'ব লাগিব দুটা অংক ল'বলৈ আমি এটা শূন্য দিব লাগিব তেতিয়া আমি ল'ব পাৰিম ওকে এতিয়াহে 19 হ'ব 2 9 গুণ 18 19 এটা 2 4 গুণ 12 তো এইটো তোমালোকে গুণ ল'ব অলপমান ধ্যান দিবা আকৌ 4 2 গুণ 4 0 9 2 4 গুণ 8 আকৌ 1 থাকিব 16 হ'ব দিয়া 16 আকৌ 2 কৰিম 2 গুণ 2 0 2 গুণ 4 2 4 গুণ 8 1024 তো মই এইফালে কৰিব পৰা নাই এপ্লাই কৰি ল'ম ছাইডত 1024 2 যাব দুই সংখ্যা 2 5 গুণ 10 2 গুণ 2 2 গুণ 4 512 দুইটা সংখ্যা 2 যাব 2 গুণ 4 এক থাকিব 2 5 গুণ 10
এক ট্ৰিপত 2 7 12 256 আকৌ 2 যাব 2 গুণ 2 2 4 2 2 2 গুণ 4 এক ট্ৰিপত 2 আনিব 128 আকৌ 2 যাব 2 4 গুণ 12 2 4 গুণ 64 ওকে এইটো তলত স্ক্ৰল নহয় আৰু তোমাৰ সোঁফালে পৰি আছো ওকে 64 হৈ যাব 2 ৰে 2 3 গুণ 4 2 গুণ 4 আকৌ 2 ৰে যাব 16 বাৰ 2 যাব 16 8 বাৰ 2 ৰে 8 4 বাৰ 2 ৰে 4 2 বাৰ আমি 2 কিউব ধৰম না 2 কিউব এটা হৈ আছে এইটো 2 কিউব এটা হৈ আছে তো এইটো এটা 2 তো এটা 2 এইটো 2 কিউব 3টা 2 কিউব 2 কিউব এটা দুটা তিনিটা চাৰিটা 2 কিউব এটা দুটা এটা দুটা তিনিটা চাৰিটা 2 কিউব আৰু এইটো এটা এক্সট্ৰা আছিল আমাৰ 2 পূৰণ 2 ওকে সো আমাৰ যেহেতু এক্সট্ৰা 2 আছে তো আমাৰ এনসারটো কি হ'ব সকলো গম পাই গলো 2 এটাকে 2 এৰে 8192 হৰণ কৰিলে 8192 এটা কি হ'ব পূৰ্ণ ঘন সংখ্যা হ'ব পূৰ্ণ ঘন সংখ্যা হ'ব ওকে কমপ্লিট